Good evening, everyone. এতিয়া লাইটৰ পোহৰটো পৰিছে আজি বহুত দিনৰ মূৰত ব্লগ এটা বনাওঁ বুলি ভাবিলোঁ বহুত দিন ব্লগ দিয়া নাই আজিকালি মোৰ কিবা এই এডিট কৰিবলৈ মন নোযোৱা হৈছে মই এলেহুৱা হৈছোঁ ৰাগ অফ কৰাচোন ৰাগে এইফালে হেৰি পটাৰ চাই আছে ৰাগ চাউণ্ডটো কমোৱা আৰু এইফালে পূৰা মানে অফে কৰি দিয়া আৰু মই এতিয়া আজি এটা স্পেচিয়েল বস্তু একচুৱেলি বনোৱা হৈছে আমাৰ ঘৰত আৰু মই কিবা স্পেচিয়েল থাকিলে দেখাই ভাল পাওঁ আপোনালোকক দেখাব বিচাৰিছোঁ অকণমান আৰু আমাৰো ফাৰ্ষ্ট টাইম ট্ৰাইহে দেই সেইকাৰণে কেনেকুৱা হয় নাজানো চ' চাওঁ বলক কি বনাওঁ হোল চিকেন দেখিছে এই চিকেনটো ভালকৈ ধুই মেলি এনেকৈ কিনি আনিছে এইটো 800 গ্ৰামমান আছে ন নে 1 কেজি আছে 1 কেজি আছে আৰু এইটো ভালকৈ ধুই মেলি ইয়াত ডিপ কাট কৰোৱা হৈছে একদম ডিপ কাট একেবাৰে ডিপ কাট কৰি দিয়া হৈছে যাতে ভালকৈ সিজে আৰু ইয়াতে তুমি কি দিলা কোৱাচোন ইয়াত নিমখ দিলোঁ আমাৰ ভিনেগাৰ দিলোঁ কেমেৰালৈ চোৱা আৰু হেৰি জালুকৰ গুড়ি অঁ ইয়াতে নিমখ দিয়া আছে ভিনেগাৰ দিয়া আছে আৰু ভিনেগাৰ 2 চামুচ জালুকৰ গুড়ি আৰু নিমখ চাউণ্ডটো কমোৱা দি পেলাই মেৰিনেট কৰি পেলাই 2 ঘণ্টা ফ্ৰিজত ভৰাই ৰাখিলে আৰু এইখিনি হৈছে এবাটি কাজু আছে ইয়াতে ইমানটো পৰিমাণত যিটো আমাৰ বাতি থাকে নৰ্মেলি বাতিত 1 বাটি কাজু আৰু ক্ৰীম কিমান দিলা 3 চামুচ ক্ৰীম সৰু চামুচে 3 চামুচ ক্ৰীম আৰু এবাটি কাজুৰ পৰিমাণ বেছিকৈ আছে মিক্সিত পূৰা পেষ্ট কৰি দিলে আৰু কনচিষ্টেঞ্চিটো চাওক আৰু ইয়াতে দৈ আছে দৈটো আপোনালোকে কি কৰিব হেৰি কৰি ৰাখিব চেকি ল'ব মানে পানীটো যাতে নাথাকে কাৰণ এই যদি ইয়াত পানী থাকে তেতিয়াহ'লে চিকেনৰ এইবিলাকত এই বস্তুটো লাগি নধৰে চ' পানীটো একদম কম হ'ব লাগে যেতিয়া কাজু আৰু ক্ৰীম পেষ্টটো কৰিলে ৰ'বা পেষ্টটো কৰাৰ পিছত দৈখিনি তাত এড কৰিলে আৰু মই অকণমান চেনিও দিছিলোঁ কাৰণ ৰেচিপিটো দেখালোঁ ৰেচিপিটো আফগানী চিকেনৰ হয় গতিকে ইয়াতে প্লিজ ৰ'বা আফগানী চিকেনৰ হয় গতিকে ইয়াতে অকণ মিঠা লাগে চ' মিক্সিত অকণমান নিমখ অকণমান চেনি আৰু অকণমান 3 চামুচ ক্ৰীম তাৰপিছত কাজু বাটি কিন্তু আধা ঘণ্টামান তিয়াই ৰাখিব লাগিব দেই গৰম পানীত তাৰপিছত দৈ চেকনত চেকি একদম পানীটো আঁতৰাই দি যে হাংকাৰ্ড বুলি কয় তেনেকুৱা কৰি সেই গোটেইখিনি চিকেনটোত মেৰিনেট কৰি দিব আজিকালি ৰাগ ডাঙৰ হৈছে বহুত উৎপাত হৈছে মই সেইকাৰণেহে আজিকালি নবনোৱা হৈছোঁ এই এডিট চেডিট কৰি থকাটো মানে বেকগ্ৰাউণ্ডৰ পৰা চিঞৰি আছে পানৰ টি চাৰ্ট মেলিছে চব মোৰ ঘৰখনতো অৱস্থা নাইকিয়া কৰি থয় এয়া টি চাৰ্ট এইটো মানে হেৰিহে ৰছীহে যেনিবা আজিকালি বহুত বদমাছ হৈছে আৰু এনেকুৱা সময়তে আপোনালোকে এটা বস্তু মনত থাকে না বেকগ্ৰাউণ্ডত কিয় চিঞৰি আছা এইটো আমাৰ একুৰিয়ামটো আৰু ইয়াতে 5টা প্ৰজাতিৰ মাছ আছে 5টা ভেৰাইটি আছে এইটো যে ৰঙা মূৰটো দেখিছে এইটো হৈছে ৰেড কেপ মই পিছত ভালকৈ দেখাম একুৰিয়ামটো আৰু এটা আমাৰ ফিছ আছে এইজনী ফাইটাৰ অকণমান লেতেৰা হৈছে মানে হেৰিটো বৈয়ামটো চ' এইজনী হৈছে ফাইটাৰ অকলে থাকি তাই ভাল পায় মোৰ বিৰাট ভাল লাগে তাইক চাই থাকি ইয়াতে প্ৰথমতে কাজু আৰু ক্ৰীমটো একেলগ কৰি মিক্সিত মাৰি ল'লোঁ পেষ্ট কৰি ল'লোঁ তাতে ইলাচি দিলোঁ ইলাচি গুড়িটো পিছত দিব লাগে কিন্তু ইলাচিটো আমি গুড়ি নাই সেইকাৰণে মিক্সিত দি দিলোঁ ফ্লেভাৰটো আহিবলৈ তাৰপিছত দৈ হাংকাৰ্ড মানে আপোনাৰ 1 বাটি পূৰা দৈটো ইয়াত দি দিব তাৰপিছত 1 চামুচ ৰিফাইণ্ড তেল দিলোঁ অকণমান আমি হেৰি দিছোঁ ইয়াতে কচুৰি মেথি দিছোঁ কচুৰি মেথি অকণমান দিছোঁ আৰু অকণমান জালুকৰ গুড়ি এই গোটেইখিনি মিক্স কৰিব এতিয়া ভালদৰে মিক্স কৰি পেলাই আমি ইয়াতে এইটো মেৰিনেট কৰি দিম আফগানী চিকেন ৰেচিপি হয় গতিকে আফগানী চিকেনত সদায় মানে কি একচুৱেলি কোটিংটো হ'বলৈ কাৰণে ওপৰত এগ হোৱাইটটো দিব লাগে এটা কণীৰ যিটো অকল হোৱাইটটো কুহুমটো নহয় এগ হোৱাইটটো দিলে বহুত টেষ্টি হয় কিন্তু মই যিহেতু এগ খাব নোৱাৰোঁ মোৰ পেট বিষাই সেইকাৰণে অকণ ভয় লাগে দিবলৈ আপোনালোকে কিন্তু দিব তেতিয়া মানে লাগি ধৰে কোটিংটোৱে লাগি ধৰে চিলি চিকেন বনাওঁতে এগ দিয়া হয় নহয় জান দেখিছে গোটেইখিনি ইয়াতে মেৰিনেট কৰি দিম হোল এগটোত অকণমানো পানী থাকিবলৈ নিদিব মানে চিকেনটোত গোটেই হোল চিকেনটোত অকণমানো পানী থাকিবলৈ নিদিব আমি এনেকৈ অকণমান যিকণ পানী আছে সেইকণ উলিয়াই লৈছোঁ পানী একেবাৰে থাকিব নালাগে আৰু
এই যিখিনি কাট কৰি থোৱা আছিলে যিখিনি কাটিং কৰি থোৱা আছিল তাৰ ভিতৰত পুৰা সোমোৱাই দিব এইখিনি আদা নহৰু পেষ্টটো দিয়া নাই ন আদা নহৰু পেষ্ট প্ৰথমতে আদা নহৰু পেষ্টটো প্ৰথমতে ফাৰ্ষ্ট মেৰিনেশ্যনত যেতিয়া মানে হেৰি কৰা হৈছিলে আপোনাৰ ভিনেগাৰ আদা নহৰু পেষ্ট সেইখিনি দিয়া হৈছিলে 2 ঘণ্টা যেতিয়া ৰাখিছিল তেতিয়া আদা নহৰু পেষ্ট 2 চামুচ ইয়াত দিয়া হৈ গ'ল এতিয়া একো অন্য আৰু দিবলগীয়া নাই ন এতিয়া জাষ্ট গোটেই পেষ্টটো চিকেনটোত একদম পুৰা ভালকৈ সোমোৱাই দিব লাগে আৰু এইটো পুৰা মেৰিনেট কৰি আকৌ আধা ঘণ্টাৰ কাৰণে ফ্ৰিজত থ'ব লাগিব বস্তু মনত ৰাখিব যে ফাৰ্ষ্ট মেৰিনেশ্যনটো হৈছে 2 ঘণ্টা মিনিমাম বেছি ৰাখিলে ভাল আৰু সেকেন্ড মেৰিনেশ্যন মানে এই গোটেইখিনি পেষ্টখিনি লগাই পেলাই আধা ঘণ্টা মিনিমাম আকৌ ফ্ৰিজত থ'ব লাগিব আমি মাইক্ৰৱেভত বনাম চ' চাওঁ আমি এটা মাইক্ৰৱেভ কিনিলোঁ চ' আজি বনাইছোঁ কিবা কিবি কিন্তু আপোনালোকক দেখুওৱা নাই চ' আজি মাইক্ৰৱেভতে বনাম এইটো এতিয়া আমি মাইক্ৰৱেভৰ লগত অহা ষ্টেণ্ডডালত গোটেই হোল চিকেনটো দি দিলোঁ চিকেনটো উলুটি খুলুটি কৰি থাকিব লাগিব কিন্তু ইন বিটুইন আৰু এতিয়া প্ৰথমতে প্ৰিহিট কৰি লোৱা হ'ব প্ৰিহিট কৰোঁতে 180 ডিগ্ৰীত কৰিব আৰু 180 ডিগ্ৰীতে কুক কৰিছোঁ আৰু টাইমিংটো কিমান ৰাগে লিখি ৰাখিছে টোটেল কিন্তু 1 ঘণ্টাৰ ওচৰে সময়টো লাগে ৰাগে মানে টাইমটো লিখি থৈছোঁ মোক কৈ আছে মামা তুমি দেখাই দিয়া এইবিলাক টাইম কিমান মিনিট মেৰিনেট কৰিলে আৰু টোটেল কিমান দিব লাগিব হয়নে নাই তাৰ পুৰা হিচাপ আছে নহয় এতিয়া ৱেইট কৰি আছে নেকি হা খাবলৈ প্ৰথমতে 15 মিনিট তাৰপিছত আকৌ লুটিয়াই দিয়া হৈছে ইলুটি ফিলুটি কৰি থাকিব লাগিব তাৰপিছত 15 মিনিটকৈ আমাৰ 1 ঘণ্টাই অলমষ্ট লাগি গ'ল 4বাৰমান আমি দিলোঁ 1 ঘণ্টা ধুনীয়াকৈ সিজি গৈছে ৰাতি ইয়াত অলপ ভল্টেজৰ প্ৰব্লেম আছিলে কাৰণে অকণমান সময়টো বেছি লাগিলে আমাৰ হোল চিকেন ৰেডি দুটা ভুঙি পেলাইতো আৰু খাবলৈ মন গৈছে দুটাটো খাই দিওঁ নি ভোক লাগিছেনে ৰেডি মোৰ পৰা ধুবিয়া খাবলৈ এইটো কি কৈছা আমাৰ কুকে বেছি কথা নকয় লাহে লাহে কাম কৰি থাকে দে মজা ৰাগৰ লিগ পিচ না কেনেকুৱা বহুত টেষ্টি খাই পেলাই চোৱা কোৱা বুজিছেনে ভালকৈ নাম ট্ৰাই কৰিব পাৰে নাই আপোনালোকে কৈ দিয়া আপুনি ট্ৰাই কৰিব দেই বহুত টেষ্টি হয় এতিয়া আমি খাওঁ